নমস্কাৰ অসমীয়া সাধাৰণ জ্ঞানৰ প্ৰথম প্ৰশ্ন স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন উত্তৰ গোপীনাথ বৰদলৈ দুই নম্বৰ প্ৰশ্নটোত দিয়া হৈছে বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী কোন বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী কোন ইয়াৰ উত্তৰটো হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তিনি নম্বৰ প্ৰশ্নটোত আছে স্বাধীন অসমৰ প্ৰথম ৰাজ্যপালগৰাকীৰ নাম কি স্বাধীন অসমৰ প্ৰথম ৰাজ্যপালগৰাকীৰ নাম কি ইয়াৰ উত্তৰ ইয়াৰ উত্তৰটো হৈছে ছাৰ চালেহ মহম্মদ আকবৰ হাইদৰী চাৰি নম্বৰ প্ৰশ্নত দিয়া হৈছে বৰ্তমান অসমৰ ৰাজ্যপাল কোন বৰ্তমান অসমৰ ৰাজ্যপাল কোন উত্তৰ জগদীশ মুখী পাঁচ নম্বৰ প্ৰশ্নটোত আছে বৰ্তমান অসমৰ শিক্ষামন্ত্ৰী কোন বৰ্তমান অসমৰ শিক্ষামন্ত্ৰী কোন ইয়াৰ উত্তৰটো হৈছে ৰণজ পেগু ছয় নম্বৰত আছে আহোমসকলৰ ভাষাত অসমৰ নাম কি আহোমসকলৰ ভাষাত অসমৰ নাম কি ইয়াৰ উত্তৰটো হৈছে মুং দুনডুন খাম সাত নম্বৰত আছে অসমৰ আটাইতকৈ ওখ মন্দিৰটো কি অসমৰ আটাইতকৈ ওখ মন্দিৰটো কি ইয়াৰ উত্তৰটো হৈছে শিৱদৌল আঠ নম্বৰত দিয়া হৈছে অসমত সৰ্বপ্ৰথম ৰেলপথ স্থাপন কেতিয়া হৈছিল অসমত সৰ্বপ্ৰথম ৰে'লপথ স্থাপন কেতিয়া হৈছিল ইয়াৰ উত্তৰটো হৈছে ওঠৰশ বিয়াশী চনত ন নম্বৰত আছে অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰিছিল অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ উত্তৰটো হৈছে চি এ ব্ৰুছে দহ নম্বৰত দিয়া হৈছে অসমত সৰ্বপ্ৰথম জাহাজ কেতিয়া চলিছিল অসমত সৰ্বপ্ৰথম জাহাজ কেতিয়া চলিছিল ইয়াৰ উত্তৰটো হৈছে ওঠৰশ ঊনপঞ্চাছ চনত ব্ৰহ্মপুত্ৰত বাৰ নম্বৰ প্ৰশ্নটোত আছে অসমত সৰ্বাধিক ব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম কি অসমৰ সৰ্বাধিক ব্যস্ত ৰাষ্ট্ৰীয় ঘাইপথটোৰ নাম কি ইয়াৰ উত্তৰটো হৈছে সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ তেৰ নম্বৰত দিয়া হৈছে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকীৰ নাম কি ইয়াৰ উত্তৰটো হৈছে ছৈয়দা আনৱাৰা টাইমোৰ চৈধ্য নম্বৰ প্ৰশ্নটোত আছে অসমৰ প্ৰথম আই চি এছ কোন অসমৰ প্ৰথম আই চি এছ কোন ইয়াৰ উত্তৰটো হ'ব আনন্দৰাম বৰুৱা পোন্ধৰ নম্বৰ প্ৰশ্নটোত আছে কোনে অসমীয়া ভাষাত প্ৰথমে ব্যাকৰণ লিখিছিল কোনে অসমীয়া ভাষাত প্ৰথমে ব্যাকৰণ লিখিছিল ইয়াৰ উত্তৰটো হৈছে উইলিয়াম ৰবিনে ষোল্ল নম্বৰত আছে অসমীয়া টাইপ টাইপ ৰাইটাৰৰ আৱিষ্কাৰ কোন অসমীয়া টাইপ ৰাইটাৰৰ আৱিষ্কাৰ কোন ইয়াৰ উত্তৰটো হৈছে হৰিপ্ৰসাদ বৰুৱা সোতৰ নম্বৰত আছে জি এছ টিৰ সম্পূৰ্ণ অৰ্থ কি জি এছ টিৰ সম্পূৰ্ণ অৰ্থ কি ইয়াৰ উত্তৰটো হৈছে গুড এণ্ড ছাৰ্ভিচ টেক্স সোতৰ নম্বৰ প্ৰশ্নটোত দিয়া হৈছে অসমত বৰ্তমান কিমানখন দন্ত চিকিৎসা মহাবিদ্যালয় আছে অসমত বৰ্তমান কিমানখন দন্ত চিকিৎসা মহাবিদ্যালয় আছে ইয়াৰ উত্তৰটো হৈছে তিনিখন ওঠৰ নম্বৰত আছে এ টি এমৰ সম্পূৰ্ণ নাম কি এ টি এমৰ সম্পূৰ্ণ নাম কি ইয়াৰ উত্তৰটো হৈছে অট'মেটিক টেলাৰ মেচিন ঊনৈছ নম্বৰত দিয়া হৈছে উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথম মেডিকেল কলেজ কোনখন উত্তৰ পূৰ্বাঞ্চলৰ সৰ্বপ্ৰথম মেডিকেল কলেজ কোনখন ইয়াৰ উত্তৰটো হৈছে অসম মেডিকেল কলেজ বিছ নম্বৰত আছে অসমত কেতিয়া পুলিচ গঠন হৈছিল অসমত কেতিয়া পুলিচ গঠন হৈছিল ইয়াৰ উত্তৰটো হৈছে ওঠৰশ ছাব্বিছ চনত ফেচবুকৰ জন্মদাতা কোন একৈছ নম্বৰত দিয়া হৈছে ফেচবুকৰ জন্মদাতা কোন ইয়াৰ উত্তৰটো হৈছে মাৰ্ক জুকাৰবাৰ্গ বাইছ নম্বৰত দিয়া হৈছে অসমৰ প্ৰথম ইংৰাজী দৈনিক কাকতখনৰ নাম কি অসমৰ প্ৰথম ইংৰাজী দৈনিক কাকতখনৰ নাম কি ইয়াৰ উত্তৰটো হৈছে আছাম ট্ৰিবিউন প্ৰথম সম্পাদক লক্ষ্মীনাথ ফুকন নেক্সট দিয়া হৈছে অসমৰ প্ৰথম ছবিৰ নাম কি অসমৰ প্ৰথম প্ৰথম ছনেট কবিৰ নাম কি ইয়াৰ উত্তৰটো হৈছে হেমচন্দ্ৰ গোস্বামী চৌবিছ নম্বৰত দিয়া হৈছে অসমৰ প্ৰথম উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল অসমৰ প্ৰথম উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল ইয়াৰ উত্তৰটো হৈছে হলিৰাম মেধি পঁচিছ নম্বৰত আছে অসমৰ প্ৰথমটো তেল শোধনাগাৰ কেতিয়া ক'ত স্থাপন হৈছিল অসমৰ প্ৰথমটো তেল শোধনাগাৰ কেতিয়া ক'ত স্থাপন কৰা হৈছিল ইয়াৰ উত্তৰটো হৈছে ঊনৈছশ এক চনত ডিব্বৈত ছাব্বিছ নম্বৰত আছে অসমত প্ৰথম দূৰদৰ্শন কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল অসমত প্ৰথম দূৰদৰ্শন কেন্দ্ৰ কিমান চনত স্থাপিত হৈছিল ইয়াৰ উত্তৰটো হৈছে ঊনৈছশ পঁচাশী চনত সাতাইছ নম্বৰত দিয়া হৈছে অসমৰ কোনগৰাকী খেলুৱৈয়ে প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল অসমৰ কোনগৰাকী খেলুৱৈয়ে প্ৰথম অৰ্জুন বঁটা লাভ কৰিছিল ইয়াৰ উত্তৰটো হৈছে ভোগেশ্বৰ বৰুৱাই আঠাইছ নম্বৰত দিয়া হৈছে অৰ্জুন বঁটা বিজয়ী দ্বিতীয়গৰাকী খেলুৱৈ কোন অৰ্জুন বঁটা বিজয়ী দ্বিতীয়গৰাকী খেলুৱৈ কোন ইয়াৰ উত্তৰটো হৈছে মনালিচা বৰুৱা ঊনত্ৰিছ নম্বৰত দিয়া হৈছে প্ৰথম অসমীয়া ৰঙীন ছবি কোনখন প্ৰথম অসমীয়া ৰঙীন ছবি কোনখন ইয়াৰ উত্তৰটো হৈছে ভাইটি অন্তিম প্ৰশ্নটো আপোনালোকৰ বাবে দিয়া হৈছে অন্তিম প্ৰশ্নটো দিয়া হৈছে দূৰদৰ্শনত সম্প্ৰচাৰিত প্ৰথম অসমীয়া ছবিখন কি দূৰদৰ্শনত সম্প্ৰচাৰিত প্ৰথম অসমীয়া ছবিখন কি এই প্ৰশ্নটোৰ উত্তৰটো যদিহে জানে আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাব আৰু দৰ্শকসকল শেষত আমি আপোনাক ভিডিঅ'টোত এটা লাইক দিবলৈ অনুৰোধ জনাইছোঁ আপোনাৰ এটা লাইক আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ আৰু সকলোৰে বাবে সহায় হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব গতিকে পুনৰ বেলেগ এটা নলেজেবুল ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰণি মাৰি